নমস্কাৰ পুনৰ ভতিছো খবৰ মাজলৈ কলিয়াবৰত তিনিখন পানী যোগান আঁচনিৰ শুভ উদ্বোধন কৰে মন্ত্ৰী কেশৱ মহন্তই স্থানীয় বিধায়ক তথা অসম চৰকাৰৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই আজি কলিয়াবৰত জনস্বাস্থ্য কাৰিকৰী বিভাগৰ তিনিখন বিশুদ্ধ খোৱা পানী যোগান আঁচনিৰ শুভ উদ্বোধন কৰে ৰাজ্য চৰকাৰৰ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ কলিয়াবৰ সংমণ্ডলৰ অন্তৰ্গত কেলিটেন ভুকুৱামাৰি আৰু কলিয়াবৰ চাহবাগিচাৰ ঘৰে ঘৰে পানী যোগান আঁচনিকেইখনৰ শুভ উদ্বোধন কৰি সংশ্লিষ্ট উপভোক্তা সমিতিখনক সম্প্ৰদান কৰে আঁচনিকেইখন কলিয়াবৰ চাহবাগিচাত আৰু এখন বিশুদ্ধ খোৱাপানীৰ আঁচনিৰ কাম আৰম্ভ হ'ব বুলিও ঘোষণা কৰে মন্ত্ৰীগৰাকীয়ে মধ্য অসম নগাঁৱত বিভিন্ন সুবিধাৰ সৈতে আৰম্ভ হৈছে আৰ ডি অটোজন হোণ্ডা ডিলাৰ আৰ ডি মটৰ্ছৰ অন্য এক সংযোজন আৰ ডি অটোজন হোণ্ডা ডিলাৰত আপুনি একেলগে পাব চেলছ চাৰ্ভিচ স্পেয়াৰ ইঞ্চুৰেঞ্চৰ বিশেষ সুবিধা তদুপৰি কম টকাৰ ডাউন পেমেণ্ট আৰু ল' ইণ্টাৰেষ্টৰ সুবিধা অকল সিমানেই নহয় শাৰদীয় পূজা উপলক্ষে অক্টোবৰ মাহত আপুনি বাইক পাঁচ স্কুটি ক্ৰয় কৰিলে পাব আকৰ্ষণীয় পুৰস্কাৰ ইয়াৰোপৰি চাৰ্ভিচিঙত ডিচেম্বৰ মাহলৈকে আছে 100% ৰেহাই 5% স্পেয়াৰ পাৰ্টছত ৰেহাইৰ ব্যৱস্থা গতিকে পলম কিয় কৰিছে আজিয়ে যাওক আৰ ডি অটোজন হোণ্ডা ডিলাৰলৈ আৰু ক্ৰয় কৰক আপোনাৰ মন পচন্দৰ দুচকীয়া বাহন আমাৰ ঠিকনা ডিমৰুপুৰি নিয়েৰ কালী মন্দিৰ আমাৰ যোগাযোগ নম্বৰ 6001998531 9613061979 9864074219 Email ID mail.rdautojon@gmail.com